Hello everyone, welcome to Gyanshila. So, aji ami loisu jitu ami Ahom dynasty report, Ahom hamrajyor report jitu detail wise ami video alochona kori asu. Etu part 2 hoy iar agote already part 1 upload kora hoi goise. Ei course tut ami Ahom hamrajyor bishoye gotei khini yate complete korim. Part wise ei kita video kita thakibo, okay? Assam history important class eta hoy jikono porikhar karone. Okay, our Telegram group link dollar description box of Dia says you open a group to join over which are a link to go join over paribo. Our ebook tinikon or link dollar description box of Dia says you open a lobo busare ebook tinikon Assam Art and Culture, Assam Geography and Statics GMCQ tinikon ebook asset. Both common load Dia say link out click koribo tatapanalke payment option paisabo. Okay, our payment correct give a problem ballet at WhatsApp number as a WhatsApp koribo. Yaragote, I'm already a Hinalosana koisho. আগৰ আমাৰ ভিডিঅটোত পার্ট 1 যেটো আছিল তাত আমি সুহুম মুঙলৈকে আলোচনা কৰিছো সুকাফাৰ পৰা সুহুম মুঙলৈকে আমি গটেখিনি আলোচনা কৰিছো আজি নেক্সট আলোচনা কৰিম সুহুম মুঙৰ পিছত ৰজা হৈছিলে সুকলেং মুং তেখেতৰ পৰা আজি আমি আৰম্ভ কৰিম ওকে সো সুকলেং মুং তেখেতে ৰাজত্ব কৰিছিল কেতিয়াৰ পৰা কেতিয়ালে 1539 টু 1553 1539 চনৰ পৰা 1553 চনলৈকে তেখেতে ৰাজত্ব কৰিছিল আহোম সাম্ৰাজ্য সুকলেং মুং ঠিক আছে তো তেখেতক কি বুলি কোৱা হৈছিল হি ওয়াজ নোন এজ গৰগয়া ৰজা তেখেতক গৰগয়া ৰজা বুলি কোৱা হৈছিল কিয় কাৰণ তেখেতে ৰাজধানী স্থানান্তৰ কৰিছিল কলৈ তেখেতে ৰাজধানী স্থানান্তৰ কৰিছিল গৰগাঁওলৈ গৰগাঁওলৈ তেখেতে ৰাজধানী স্থানান্তৰ কৰিছিল এই কাৰণে তেখেতক কোৱা হৈছিল গৰগয়া ৰজা বুলি তেখেতক কোৱা হৈছিল কা সুকলেং মুং ঠিক আছে সুকলেং মুঙৰ বিষয়ে জানিব লগা বহুত বেছি ইম্পৰটেন্ট নাই এটো ইম্পৰটেন্ট হয় নেক্সট আছে সুখামফা সুকলেং মুঙৰ পিছত ৰজা হৈছিল সুখামফা 1553 টু 1603 তেখেতক কি বুলি কোৱা হৈছিল খৰা ৰজা তেখেতক খৰা ৰজা বুলি কোৱা হৈছিল সুখামফাক আৰু সুখামফাৰ দিনত আহোমসকল কি হৈছিল আহোম আৰু কোচ সাম্ৰাজ্যৰ মাজত যুদ্ধ হৈছিল য'ত আহোমসকল হাৰিছিল কোনখন যুদ্ধত বেটেল অফ দিখৌ এণ্ড হাণ্ডিয়া এইখন দিখৌ আৰু হাণ্ডিয়াৰ যুদ্ধত আহোমসকল হাৰিছিল 1562 খ্ৰীষ্টাব্দত তো আহোম আৰু কোচ সাম্ৰাজ্যৰ মাজত যুদ্ধ হৈছিল যিখনৰ নাম আছিল কি দিখৌ এণ্ড হাণ্ডিয়া কাৰ দিনত সুখামফাৰ দিনত কেতিয়া হৈছিল 1562 আৰু তাত আহোমসকল হাৰিছিল আহোম ৱাজ ডিফিটেড বাই কোচ অকে এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় মনত ৰাখিব আৰু সুখামফাৰ মৃত্যু হৈছিল 1603 তেখেতৰ মৃত্যু হৈছিল সুখামফাৰ তাৰপিছত সুকামপাৰ পিছত ৰজা হৈছিলে কোন ইম্পৰ্টেণ্ট সুচেংফা কোন হয় সুচেংফা সুচেংফা হৈছে আমাৰ প্ৰতাপ সিংহ সুচেংফাক কি বুলি কোৱা হৈছিল সুচেংফাক প্ৰতাপ সিংহ বুলি কোৱা হৈছিলে তেখেতে ৰাজত্ব কৰিছিলে 1603 টু 1641লৈ তেখেতে ৰাজত্ব কৰিছিলে আৰু আহোম সাম্ৰাজ্য প্ৰতাপ সিংহৰ দিনত বহুখিনি উত্থান হৈছিলে আহোম সাম্ৰাজ্য ঠিক আছে তেখেতৰ দিনত বহুত কিবা কিবি ইম্পৰ্টেণ্ট পইণ্ট আছে মনত ৰাখিবলগীয়া এক্সাম পইণ্ট অফ ভিউৰ কাৰণে আমি আলোচনা কৰিম তো এইবাৰ এছআই পৰীক্ষাটো সুধিছিলে কোনোবা এটা প্ৰশ্নত জয়সাগৰ পুখুৰী কোনে খন্দাইছিলে এইটোত ৰুদ্ৰসিংহ বুলি অপশ্যনত নাছিলে তেখেতৰ আহোম নামটো দিয়া আছিলে তো ঠিক তেনেদৰে আহোম নামবিলাকো ইম্পৰ্টেণ্ট হৈ গৈছে পৰীক্ষাৰ কাৰণে তো আহোম নামবিলাক আপোনালোকে মনত ৰাখিব প্ৰতাপ সিঙৰ আহোম নামটো আছিলে সুচেংফা অ'কে তেখেতক আকৌ কি বুলি কোৱা হৈছিলে বুদ্ধি স্বৰ্গনাৰায়ণ বুলিও তেখেতক কোৱা হৈছিলে প্ৰতাপ সিংহক ঠিক আছে তেখেতে দুটা ইম্পৰ্টেণ্ট পোষ্ট ক্ৰিয়েট কৰিছিলে কি কি বৰবৰুৱা আৰু বৰফুকন বৰবৰুৱা আৰু বৰফুকন দুটা ইম্পৰ্টেণ্ট পোষ্ট ক্ৰিয়েট কৰিছিলে কোনে প্ৰতাপ সিংহই আৰু প্ৰথমগৰাকী বৰবৰুৱা আছিলে মোমাই তামুলি আৰু প্ৰথমগৰাকী বৰফুকন আছিলে কোন লাঙি পানীচিয়া মষ্ট ইম্পৰ্টেণ্ট এক্সাম পইণ্ট অফ ভিউ কাৰণে প্ৰথমগৰাকী বৰবৰুৱা আছিলে কোন মোমাই তামুলি আৰু প্ৰথমগৰাকী বৰফুকন আছিলে লাঙি পানীচিয়া অ'কে তাৰপিছত মোমাই তামুলী বৰবৰুৱাই এটা প্ৰথা ইণ্ট্ৰডিউচ কৰাইছিলে প্ৰশ্ন এটা আহে পৰীক্ষাত যে পাইক প্ৰথা যিটো আছিলে পাইক ছিষ্টেম কোনজন ৰজাৰ দিনত কৰা হৈছিলে এইটো কৰা হৈছিলে প্ৰতাপ সিংহৰ দিনত এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় মই ইয়াতে কৈ দিওঁ একেলগে তো পাইক প্ৰথাটো ইণ্ট্ৰডিউচ কৰাইছিলে কোনে মোমাই তামুলী বৰবৰুৱাই 1609 চনত 1609ত পাইক ছিষ্টেমটো ইণ্ট্ৰডিউচ কৰিছিলে মোমাই তামুলী বৰবৰুৱাই 1609 খ্ৰীষ্টাব্দত কি আছিলে এই পাইক প্ৰথাটো আহোম সাম্ৰাজ্যৰ দিনত
যিখিনি 15 বছৰৰ পৰা 50 বছৰৰ ভিতৰত যিখিনি পুৰুষ আছিলে, যিখিনি মেল আছিলে, তেওঁলোকে আহোম সাম্ৰাজ্যক ছাৰ্ভিচ দিব লাগিছিলে। কেনেধৰণে? তেওঁলোকক যিখিনি পুৰুষ আছিলে আৰু সেইখিনি কি হ'ব নালাগিব, কোনো ৰাজকীয় বিষয় হ'ব নালাগিব, তেখেত কোনো প্ৰেষ্ট মানে পুৰোহিত হ'ব নালাগিব, আৰু তেখেত হাই কাষ্টৰ হ'ব নালাগিব। যিখিনি এইখিনি যদি নহয়, তাৰ বাহিৰে যিখিনি 15 পৰা 50 বছৰৰ যিখিনি পুৰুষ আছিলে তেওঁলোকে ছাৰ্ভিচ দিব লাগিব আহোম সাম্ৰাজ্যক। তেওঁলোকক দুই পুৰাকৈ মাটি দিয়া হৈছিলে, দুই পুৰাকৈ মাটি তেখেতসকলক দিয়া হৈছিলে, আৰু সেই মাটিখিনিত তেখেতসকলে কি কৰিছিলে, মানুহবিলাকে শস্য উৎপাদন কৰি বা যিকোনো তেনেকুৱা কাম কৰি আহোমসকলক দিব লাগে। আৰু সেই মাটিখিনি কি আছিলে, হেৰিয়াডিটেৰি নাছিলে। যদি মানুহজনৰ যেতিয়া মৃত্যু হয়, যাক মাটিখিনি দিয়া হৈছে, তেখেতৰ যদি মৃত্যু হৈ যায়, সেই মাটিখিনি তেখেতৰ পুত্ৰই নাপায়। সেইখিনি আহোমসকলৰ ফালৰ পৰা দিয়া হৈছিলে ছাৰ্ভিচ প্ৰভাইড কৰাৰ কাৰণে। আৰু তেওঁলোকক ভগোৱা হৈছিলে, গ্ৰুপ ৱাইজ তেখেতসকলক ভগাই দিয়া হৈছিলে। এটা গ্ৰুপত 4 জনকৈ সদস্য আছিলে, পাইক আছিলে যিজনে, আৰু প্ৰতিজন পাইকে বছৰৰ 3 মাহ ছাৰ্ভিচ দিব লাগিব। যিটো গোট বুলি কোৱা হৈছিলে, সেই গোটটোত 4 জনকৈ পাইক আছিলে। সেই 4 জনৰ এজনে মানে প্ৰতিজনে বছৰত 3 মাহ ছাৰ্ভিচ দিব লাগিব। আৰু তেওঁলোকক প্ৰয়োজন অনুসৰি কি কৰিছিলে আহোমসকলে, যিকোনো কামত লগাইছিলে, যেনেকৈ মিলিটাৰী ডিফেন্স, তেনেকুৱা চিভিল কনষ্ট্ৰাকশ্যন, যিকোনো কামত আহোমসকলে তেওঁলোকক লগাইছিলে। যদি যুদ্ধ হয় তেওঁলোকক পঠাইছিলে, ৰাস্তা বনোৱা কামত তেওঁলোকক লগাইছিলে, তেনেকুৱা যিকোনো কামত আহোমসকলে তেওঁলোকক লগাব পাৰিছিলে। আৰু এইটো এটা বহুত ডাঙৰ এটা আহোম সাম্ৰাজ্যৰ দিনত বহুত ডাঙৰ এটা শক্তিশালী ষ্ট্ৰং পইণ্টটো আছিলে পাইক প্ৰথা, যাৰ ফলস্বৰূপে আহোম সাম্ৰাজ্য অধিক শক্তিশালী হৈ উঠিছিলে এই পাইক প্ৰথাটোৰ পৰা। অ'কে, আৰু তাৰপিছত প্ৰতাপ সিংহৰ দিনতে কি হৈছিলে, মোগল আহোম কনফ্লিক্ট আৰম্ভ হৈছিলে। কেনেদৰে মোগল আহোম কনফ্লিক্ট আৰম্ভ হৈছিলে, তেতিয়া নৰনাৰায়ণ মানে কোচ ৰজা নৰনাৰায়ণৰ মৃত্যু হ'ল কেতিয়া, 1587ত নৰনাৰায়ণৰ মৃত্যু হ'ল। তাৰপিছত নৰনাৰায়ণৰ মৃত্যুৰ পিছত কোচ সাম্ৰাজ্য দুটা ভাগত বিভক্ত হৈছিলে, এটা আছিলে কোচ বিহাৰ আৰু আনটো আছিলে কোচ হাজো। এটা আছিলে কোচ বিহাৰ আৰু আনটো আছিলে কোচ হাজো বুলি দুটা সাম্ৰাজ্য হৈছিলে কোচ সাম্ৰাজ্য বিভক্ত হয়। তো কোচ বিহাৰৰ ৰজা আছিলে কোন, লক্ষ্মী নাৰায়ণ, আৰু কোচ হাজোৰ ৰজা আছিলে কোন, ৰঘুদেৱ। তো তেতিয়া যিখিনি কোচ হাজো যিখন আছিলে, কোচ হাজোত যদি এইখন কোচ হাজো আছিলে, এইখন আছিলে আহোম সাম্ৰাজ্য এইখিনিতে, আৰু এইপিনে আছিলে মোগল সাম্ৰাজ্য। ঠিক আছে, এইখিনি মোগল সাম্ৰাজ্য আছিলে। তো কোচ বিহাৰৰ লগত মোগলৰ ইমান কনফ্লিক্ট নাছিলে, বাট কোচ হাজো যিখিনি আছে, কোচ হাজোসকলৰ লগত মোগলৰ কনফ্লিক্ট হৈছিলে, কাৰণ তেওঁলোকে সীমা শ্বেয়াৰ কৰিছিলে, বাউণ্ডাৰী শ্বেয়াৰ কৰিছিলে, যাৰ ফলত কি হয়, কোচ বিহাৰৰ ৰজা লক্ষ্মীনাৰায়ণে কি কৰিছিলে, মোগলসকলৰ লগত লগ লাগি কোচ হাজো আক্ৰমণ কৰিছিলে। আৰু কোচ হাজোৰ তেতিয়া ৰজা আছিলে পৰীক্ষিত নাৰায়ণ, ৰঘুদেৱৰ পিছত ৰজা আছিলে পৰীক্ষিত নাৰায়ণ তেতিয়া ৰজা আছিলে। কোচ বিহাৰৰ লক্ষ্মীনাৰায়ণে মোগলসকলৰ লগ লাগি কোচ হাজো আক্ৰমণ কৰি কোচ হাজো দখল কৰিছিলে। কাৰ আণ্ডাৰত আহিছিলে, মোগলসকলৰ আণ্ডাৰত কোচ হাজো আহিছিলে। যেতিয়া মোগলসকলৰ আণ্ডাৰত এইখিনি আহি গ'ল, এইখিনিত মোগল সাম্ৰাজ্য আহি গ'ল, তেতিয়া কি হ'ল, তেতিয়া আহোমসকলৰ লগত মোগলসকলৰ বাউণ্ডেৰী শ্বেয়াৰ হ'ল। এইখন আহোম আছিলে, এইখন মোগল হৈ গ'ল এতিয়া। তো মোগল আহোম কনফ্লিক্টটো এনেকৈ আৰম্ভ হৈছিলে সীমাৰ কাৰণে। আৰু তেনেকৈ 12 বছৰ তেনেকৈ কনফ্লিক্টটো হৈ অৱশেষত এটা ত্ৰিটি হৈছিলে, সন্ধি এটা হৈছিলে, যিটোক কোৱা হয় ত্ৰিটি অফ অচুৰৰ আলি এটা ছাইন হৈছিলে 1639। এইটো ইম্পৰ্টেণ্ট, কেতিয়া হৈছিলে যদি সুধি দিয়ে, 1639 কি হৈছিলে, এই ত্ৰিটি অনুসৰি যিটো ব্ৰহ্মপুত্ৰ নদীৰ পাৰত যিটো বৰনদী আছিলে, বৰনদী অন দ্য নৰ্থ বেংক অফ ব্ৰহ্মপুত্ৰ এণ্ড দ্য অচুৰৰ আলি অন দ্য চাউথ, এইটো ফিক্স কৰা হৈছিলে বাউণ্ডেৰী হিচাপে আহোম মোগলৰ মাজত। উত্তৰৰ ফালে বৰনদী আৰু দক্ষিণৰ ফালে অচুৰৰ আলি, এই দুটা বাউণ্ডেৰী, এইখিনি বাউণ্ডেৰী ফিক্স কৰা হৈছিলে আহোম আৰু মোগলৰ মাজত। অ'কে, ত্ৰিটি অফ অচুৰৰ আলি আছিল এইটোৱে, প্ৰতাপ সিংহৰ দিনত হৈছিলে। ঠিক আছে, তাৰপিছত প্ৰতাপ সিংহৰ মৃত্যু হৈছিলে, আৰু তেখেতৰ পিছত ৰজা হৈছিলে কোন, চুৰাম্ফা। চুৰাম্ফাক কোৱা হৈছিলে কি বুলি,
ভগাৰজা বুলিও তেখেতক কোৱা হৈছিলে ভগাৰজা চুৰাম্ফা আৰু চুৰাম্ফাৰ পিছত ৰজা হৈছিলে চুটিয়াম্ফা তেখেতক কোৱা হৈছিলে নৰিয়া ৰজা বুলি অ'কে প্ৰতাপ সিঙৰ পিছত ৰজা হৈছিলে কোন চুৰাম্ফা যাক কোৱা হয় ভগাৰজা আৰু নেক্সট আছিলে চুটিয়াম্ফা তাক তেখেতক কোৱা হয় নৰিয়া ৰজা বুলি ঠিক আছে এইখিনি আমি আজি প্ৰতাপ সিঙৰ বিষয়ে পঢ়িলোঁ ইম্পৰ্টেণ্ট হয় তো এইখিনি আমি আজি চালোঁ চুকলেংমুং প্ৰথমতে চালোঁ চুকলেংমুং গড়গয়া ৰজা বুলি তেখেতক কোৱা হয় কিয় তেখেতে কেপিটেল শ্বিফ্ট কৰিছিল গড়গাঁৱলৈ তাৰপিছত আছিলে চুখাম্ফা খৰা ৰজা বুলি তেখেতক কোৱা হয় আৰু তেখেতৰ দিনত কি হৈছিলে এইখন যুদ্ধ হৈছিলে দিখৌ এণ্ড হাণ্ডিয়া হৈছিলে 1562 অ'কে তাৰপিছত আমি প্ৰতাপ সিঙৰ বিষয়ে পঢ়িলোঁ এইখিনি ইম্পৰ্টেণ্ট প্ৰতাপ সিঙই ক্ৰিয়েট কৰা পোষ্ট দুটা কি আছিলে বৰবৰুৱা এণ্ড বৰফুকন প্ৰথমগৰাকী বৰবৰুৱা কোন আছিলে মোমাই তামুলী এণ্ড প্ৰথমগৰাকী বৰফুকন আছিলে লাঙি পানীচিয়া অ'কে চ' নেক্সট পাৰ্টত আমি আলোচনা কৰিম জয়ধ্বজ সিংহৰ বিষয়ে নেক্সট পাৰ্টত আমি আলোচনা কৰিম অ'কে চ' কেনে পালে ভিডিঅ'টো আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত আৰু আমাৰ ই বুক তিনিখনৰ লিংক তলৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আছাম আৰ্ট এণ্ড কালচাৰ 200 MCQ ₹31 আছাম জিঅ'গ্ৰাফী 200 MCQ ₹26 এণ্ড 1500 ষ্টেটিক জিকে MCQ যিখনৰ মূল্য মাত্ৰ 46 টকা যিকোনো পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হয় আহিবলগীয়া DHS 26,000 যিখিনি পাৰ Grade 3, Grade 4 এক্সাম আছে তাৰ কাৰণে ইম্পৰ্টেণ্ট ই বুক তিনিখন হয় যদি ল'ব বিচাৰে তলৰ লিংকত ক্লিক কৰিব তাত আপোনালোকে পে'মেণ্ট অপশ্যন পাই যাব আৰু যদি তিনিওখন আপোনালোকে একেলগত ল'ব বিচাৰে তেনেহ'লে তাৰ কাৰণে স্পেচিয়েল ডিছকাউণ্ট এটা দিয়া হৈছে আপোনালোকে লিংকত গ'লে হোৱাটছএপ নাম্বাৰ এটা পাব সেই নাম্বাৰটোলৈ আমালৈ হোৱাটছএপ কৰিব যদি আপোনালোকে তিনিওখন একেলগত ল'ব বিচাৰে উইথ ডিছকাউণ্ট অ'কে So that's all for today. If you like the video, please like, share and subscribe our channel and press the bell icon for further updates of our video. Till then, keep learning, keep sharing. Jai Hind.